নমস্কাৰ জনাইছোঁ আপোনালোকক মোৰ চেনেলটোলৈ। এই গৰমৰ দিনকেইটাত সকলোৰে কিবা ঠাণ্ডা খাই থাকিবলৈ মন যায় নহয় জানো। গতিকে অতি সহজতে মাত্ৰ 3টা বস্তুৰে কেনেকৈনো আইচক্ৰীমটো বনালোঁ চাই লওঁ আহকচোন। আধা লিটাৰ গাখীৰ লৈছোঁ, তাৰ পৰা একাপ উলিয়াই লৈছোঁ। এইখিনি কাষ্টাৰ্ড পাউডাৰ দি গুলি ল'ব লাগিব। এতিয়া গাখীৰখিনি উতলি আহিবলৈ দিম। গাখীৰখিনি উতল আহে মানে এতিয়া কাষ্টাৰ্ড পাউডাৰ 2 চামুচ লৈছোঁ। ইয়াত গাখীৰখিনি দি দিম। এইখিনি গুলি ল'ম। এনেকুৱা পেকেটত কিনিব পায় ভনিলা ফ্লেভাৰৰ। যিকোনো গাখীৰেৰে বনাব পাৰিব। গাখীৰখিনি অলপ ডাঠ হ'লে ভাল হয়। গাখীৰখিনি উতল আহিব ধৰিছে। চেনি লৈছোঁ, 4 চামুচ চেনি লৈছোঁ, দি দিম ইয়াতে। অলপ কমাই ল'ব লাগিব গাখীৰ। কম হোৱালৈকে উতলাই থাকিম অকণমান। ভিডিঅ'টো যদি ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। লগতে থকা বেল আইকনটো টিপি দিব। এতিয়া কাষ্টাৰ্ড পাউডাৰখিনি দি দিম। দিয়াৰ আগতে এনেকৈ এবাৰ লৰাই ল'ব। এতিয়া এখন হাতেৰে দি থাকিম আৰু এখন হাতেৰে লৰাই থাকিম।
2 মিনিটমান সময় লৰাই থাকিব লাগিব এনেকৈ। এইখিনি ডাঠ হৈ আহিছে। এতিয়া গেছটো বন্ধ কৰি দিম। এইখিনি সম্পূৰ্ণ ঠাণ্ডা কৰি ল'ব লাগিব। এইখিনি ঠাণ্ডা হৈ গ'ল। এতিয়া মিক্সিৰ জাৰ এটা দি দিম। এই গাখীৰৰ চামনি আছিলে সেইখিনি দি দিছোঁ। ইয়াৰ সলনি আপোনালোকে ফ্ৰেছ ক্ৰীম দিব পাৰে, হুইপ ক্ৰীমো দিব পাৰিব। গাখীৰৰ চামনি 3 চামুচ লৈ লৈছিলোঁ ডাঙৰ চামুচেৰে। এতিয়া এইখিনি মিক্সিত পিচি ল'ম। পিছা হৈ গ'ল। এতিয়া এনেকুৱা প্লাষ্টিকৰ ডাব্বাত দি দিম। ষ্টিলৰ বাচনতো বনাব পাৰিব। এনেকুৱা প্লাষ্টিকৰ পেপাৰ এখন ঢাকন দি দিছোঁ যাতে বৰফৰ পানীখিনি আইচক্ৰীমৰ ওপৰত নপৰে। ঢাকন এখন লগাই দিম। এইখিনি 2 ঘণ্টাৰ কাৰণে ফ্ৰিজত থৈ দিম। 2 ঘণ্টা হৈ গ'ল। ঢাকনিখন খুলি চাই লৈছোঁ। এতিয়া মিক্সিৰ জাৰ এটাত দি আকৌ পিচি ল'ম 2-3 ছেকেণ্ডৰ কাৰণে। পিছা হৈ গ'ল। এতিয়া আকৌ সেই ডাব্বাটোতে থৈ দিম। এতিয়া ড্ৰাই ফ্ৰুট লৈছোঁ, পিস্তা লৈছোঁ, বাদাম লৈছোঁ, কাজু লৈছোঁ, সৰু সৰুকৈ কাটি লৈছোঁ। এইখিনি মিলাই দিম ইয়াতে। এতিয়া আকৌ প্লাষ্টিকখন দি দিছোঁ ওপৰত। ঢাকনখন বন্ধ কৰি দিলোঁ। এইখিনি এতিয়া 8 বা 9 ঘণ্টাৰ কাৰণে ফ্ৰিজাৰত থৈ দিম ছেট হ'বৰ কাৰণে। 9 ঘণ্টাৰ পিছত ফ্ৰিজৰ পৰা উলিয়াই আনিছোঁ। এতিয়া ঢাকনখন খুলি চাই লৈছোঁ। এতিয়া বাতি এটাত দি দিম। আইচক্ৰীম ৰেডি হৈ গ'ল।